কে বেটা এইবোৰ নাখাবি, লাগিলে চুলাই অকমান খা, মই বেয়া নাপাওঁ, অপিয় হলো সত্য কথা শুন। মৰাণ গৈ আছো, তো মৰাণ যাবলগীয়া কাৰণটো ঢেৰ আছে, কলেজলৈও যাওঁ, মৰাণ কোৱাৰ্টাৰ ৰুমলৈও যাওঁ, আৰু দুটাই কাৰণ আছে, তেওঁ বলক ভিডিঅ'টো চাই থাকক। তো মৰাণত লগ পাই আছো, বোলক তো দেখাই আছো ভিডিঅ'টো। Hours later. মানে আমি এতিয়া আহি আছো, মই ৰুম পাই যাম এতিয়া। কোনফালে মানে পুৰা ভোক লাগিছিলেতো, লগতো ৰুমত ভাত খাব আহি গৈছো, আমি মাংস চাংস লৈ মেলি গৈ আছো। কি কিনছ? মাস্ক লৈ পিন্ধি চা আকৌ, মাক কেনেকুৱা লাগে? মানে হাই ছেকেণ্ডেৰী পাই গলো, এখন হাই ছেকেণ্ডেৰী মানে পাই গলো এতিয়া ৰুম, লগতো ৰুম পাই গলো, এতিয়া সোমাইছো আমি গোটেইকেইটা। এইটো ৰুম ইমান অন্ধকাৰ কেলে হয়, ইয়াত খানাটো ইয়াত হ'ব, খানাটো ইয়াত বনাব লাগিব। ৰুমটো বহুত ধুনীয়াকৈ থৈছো দেই, ইমান আন্ধাৰ যে কোনে দেখি বনা, টেঙা লৈ যাবি নেকি? চফা কৰিবলৈ আছে, তো এইখিনি মাংস দেই আমাৰ এগাল এগাল নহয় আৰু, এক কেজি মান আনিছো, বেছি নাই অনা। চবা দেখাইছো, এইফালে ওলকবি চফা কৰিছে, ওলকবি দিলে ভাল লাগিব জানো, মোৰ ভাল নালাগে। পাৰা যদি কৰা মোক মাফ, সৰু বয়সতে কৰিলো মই পাপ, মোৰ হমিবোৰে ওলাই যদি খাবলৈ খাবৰ লগত থাকে কিন্তু পাৰা যদি কৰা মোক মাফ, সৰু বয়সতে দেখিলো মই যদি খাবৰ লগত
kora mok kibar reason eta diya mok prithibi kon jabole ek reason eta diya na te bole kon nasil goron bohi bole bira aji kora mok kali goron pani aru sira angel priya keli bole na palu mok e la he hobi tumi ni khabo na mori bole na palu ma bea bea gambur bea bea gan bea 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 na mor mori kanji la kor thaku mo milo mi khabo na bele gudi mile kono sun morning so go khule gali bur khuni sun gali di kan kena le ise Piyaz ini boleh pesan tuh lop kom hol mana? Piyaz apa? Oh piyaz juga apa mana? Piyaz dostoan, masala dostoan. Apa pindah? Bolok bolok, he? Masala pindah ini kerang apa? Kotoran. Kotoran. Mana kerang? Kotoran. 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 Joy at home.